Hello everyone, welcome back to my channel Sangeeta's Blog Life. Aru ajir video tot apnalukole loi ahisu eta organic liquid fertilizer jitu ami ghorote banai apply koribo paru aru bisheshke ei fertilizer tur ami money plantot apply koribo paru. এই লিকুইড ফার্টিলাইজারটো আমি যদি ঘৰতে বনাই ইউজ কৰো তেতিয়া হলে মানি প্লেন্টৰ গ্রোথটো খুব হেলদি আৰু হটেজ হ'ব তেতিয়া হলে আহক প্ৰথমে চাই লওক এই ফার্টিলাইজারটো কেনেদৰে বনাব পাৰি এয়া মই মগ এটাত 1 লিটাৰ পানী লৈ লৈছো আৰু ইয়াতে এতিয়া দিম কেঁচা গাখীৰ আৰু ইয়াতে কেঁচা গাখীৰ আছে 2 চামুচ আৰু 1 লিটাৰ পানীত আমি 2 চামুচ কেঁচা গাখীৰ দিব লাগে আৰু ভালদৰে গুটেখিনি মিক্স কৰি দিম এতিয়া আৰু এই কেঁচা গাখীৰে প্লান্টটোত আইৰণ প্ৰটিন আৰু কেলছিয়ামৰ যোগান ধৰিব আৰু ভালদৰে মিক্স কৰাৰ পাছত এতিয়া এটা স্প্ৰে বটলত ভৰাই লম এনেদৰে পাতবোৰত স্প্ৰে কৰি দিব লাগে আৰু এনেদৰে 15 দিনৰ মূৰত এবাৰ স্প্ৰে কৰিব লাগে পাতবোৰত স্প্ৰে কৰাৰ উপৰিও আমি প্লেন্টছৰ গুৰিটো এনেদৰে ঢালি দিব লাগে আজি ভিডিওটো দিমানে চাই কেনেকৈ পালে কমেন্ট কৰি জনাব আৰু যদি অলপ হলেও আপোনালোকৰ ভাল লাগিলে আৰু প্ৰকাৰটো ভাল লাগিলে ভিডিওটো এটা লাইক কৰি দিব